মই প্ৰণীতা সুতিয়া আৰম্ভণিতে এটা ব্ৰেকিং নিউজ সমগ্র দেশত এতিয়া বৃদ্ধি পাইছে কোভিড আক্রান্তৰ সংখ্যা কোভিড 19 নহয় কোভিডৰ নতুন নতুন ভেৰিয়েন্টে এতিয়া আতংকৰ সৃষ্টি কৰিছে প্ৰথমতে হংকং আৰু তাৰ পাছতে ইউৰোপিয়ান কান্ট্ৰিসমূহত কোভিডৰ আতংকৰ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছিল আৰু ভাৰতবৰ্ষত ইতিমধ্যে প্ৰৱেশ কৰিছে কোভিডৰ নতুন ভেৰিয়েন্ট BF7 ৰ পাছত এবাৰ H3N2 ইনফ্লুয়েঞ্জা আৰু নতুন নতুন ভেৰিয়েন্টৰ সংক্রমণ বৃদ্ধি পাইছে সমগ্র দেশজুড়ি আর ইয়ার পাছতে ইন্ডিয়ান মেডিকেল এসোসিয়েশনে সতর্কতা জারি করেছে দেশত ভয়ঙ্কর হার বৃদ্ধি পাইছে করোনার সংক্রমণ দৈনিক 200তকৈ অধিক লোক আক্রান্ত হয়েছে করোনাত আর করোনায় নতুনকৈ এটি আতঙ্ক সৃষ্টি করেছে করোনাক লৈ স্বাস্থ্য মন্ত্রালয়ে SOP জারি করেছে লৈ আহিছো কোভিডৰ SOP 1590 জনলৈ বৃদ্ধি পাইছে করোনাত আক্রান্ত লোকৰ সংখ্যা আর কোভিড-19 বুলি নহয় কোভিড-19ৰ পাছত ডেল্টা তাৰ পাছতে অমৰেক্ষণ তাৰ পাছতে BF7 দেখিবলৈ পোৱা গৈছিল H3N2 ভাইৰাছ ইনফ্লুয়েঞ্জা যাক কোৱা হয় হংকঙৰ পৰা আৰম্ভ হোৱা হংকং ফ্লক লৈ এতিয়া SOP জাৰি কৰিছে স্বাস্থ্য মন্ত্ৰালয়ে স্বাস্থ্য মন্ত্ৰালয়ে কৈছে যদি ভাইৰাছ শৰীৰত থাকে তেনেহলে ভুলতো এণ্টিবায়'টিক সেৱন নকৰিব কোভিডৰ লক্ষণ দেখিলে সকলো লোককে স্বাস্থ্য পৰীক্ষা কৰাৰ নিৰ্দেশ দিয়া হৈছে পৰাপক্ষত যিমান পাৰি ছেল্ফ মেডিকেশ্যন নকৰিব কোভিড আক্ৰান্তসকলক মাস্ক পৰিধান কৰাৰ নিৰ্দেশ দিয়া হৈছে লগতে জনসমাগমৰ পৰা দূৰত থাকিবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে সতৰ্কতা জাৰি কৰিছে আৰু কালি বিশেষ এক নটিছ তেওঁলোকে জাৰি কৰিছিল একেলগে বহু মানুহ সমবেত হোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে কোভিডে ভয়ংকৰ পৰিৱেশৰ পুনৰ সৃষ্টি কৰিব নেকি তাক লৈ এতিয়া আশংকা কৰা হৈছে চিকিৎসক নাৰ্ছ স্বাস্থ্যকৰ্মী ৰোগী সকলোকে মাস্ক পৰিধান কৰাৰ নিৰ্দেশ দিছে স্বাস্থ্য মন্ত্ৰালয়ে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ এই সতৰ্কতা SOP জাৰি কৰা হৈছে মুখ নাকত স্পৰ্শ কৰাৰ পূৰ্বে চেনিটাইজাৰ ব্যৱহাৰ কৰক স্বচ্ছতাই মূল সকলোকে স্বচ্ছ হৈ থাকিবলৈ নিকা হৈ থাকিবলৈ পৰিষ্কাৰ হৈ থাকিবলৈ চাফ চিকুণতা অৱলম্বন কৰিবলৈ কোৱা হৈছে সঘনাই হাত ধুৱক যিমান পাৰি হাত ধুৱক হাতখন চাফা কৰি ৰাখক আৰু ঘৰৰ পৰা যদি বাহিৰত আছে চেনিটাইজাৰ ব্যৱহাৰ কৰক মাস্ক পৰিধান কৰক ৰাজহুৱা স্থানত থু পিক ইত্যাদি নেপেলাব বিশেষ সতর্কতা জারি করেছে ইন্ডিয়ান মেডিকেল এসোসিয়েশনে উল্লেখ করব লাগিব কোভিড-19 কেনে ধরনের আতঙ্ক সৃষ্টি করেছে লকডাউন কেনে ধরনের পরিবেশ বিভিন্ন ঠাইত সমগ্র দেশজুড়ি কেনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি কৰিছিল সকলোৰে হয়তো মনত আছে কেৱল ভাৰতবৰ্ষ বুলি নহয় সমগ্ৰ বিশ্ব কঁপাইছিল কোভিডে সমগ্ৰ মানৱ জাতিয়ে যুঁজিব লগা হৈছিল এই ভাইৰাছবিধৰ সৈতে আৰু কোভিড-19ৰ নতুন নতুন ভেৰিয়েণ্ট এতিয়া আহিছে আৰু নতুন ভেৰিয়েণ্টক লৈ এতিয়া আশংকা কৰা হৈছে WHO-এ কেতবোৰ সতৰ্কতা জাৰি কৰিছে যে এই নতুন ভেৰিয়েণ্ট যথেষ্ট শক্তিশালী ৰূপত আহিছে আৰু এই ক্ষেত্ৰত পুনৰবাৰ আমি সাৱধান হোৱাটো খুবেই প্ৰয়োজন স্বাস্থ্য মন্ত্ৰালয়ে কেতবোৰ নিৰ্দেশনা দিছে কোভিড আক্ৰান্তসকলক মাস্ক পৰিধান কৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে দেশত 1590 জন লোক বৰ্তমানলৈকে কোভিডত আক্ৰান্ত হৈছে দৈনিক 200তকৈ অধিক লোক আক্ৰান্ত হৈ আছে বুলি জানিব পৰা গৈছে আৰু ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে উল্লেখ কৰিছে যে বহিৰাজ্যৰ পৰা যিসমূহ লোক আহিছে যিসমূহ বহিৰাগত প্ৰৱেশ কৰিছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তে এই কোভিডৰ সংক্ৰমণ যথেষ্ট বৃদ্ধি পাইছে বুলি জানিব পৰা গৈছে সঘনাই হাত ধুই থাকিবলৈ উল্লেখ কৰিছে ৰাজহুৱা স্থানত থু পিক ইত্যাদি নেপেলাব 1590 জন বৰ্তমানলৈকে কোভিডত আক্ৰান্ত হৈছে সকলোৱে জানে যে কোভিড-19ৰ কোনো ধৰণৰ ঔষধ বৰ্তমানলৈকে নিৰ্মাণ হোৱা নাই কোনো বিজ্ঞানীয়ে আজি পৰ্যন্ত ঔষধ নিৰ্মাণ কৰিব পৰা নাই এণ্টিড'জ হয়তো দিছে কোভিডৰ ভেকচিনেশ্যন হয়তো ওলাইছে কিন্তু কোভিড হ'লে আপোনাক কোভিডৰ নিৰাময়ৰ বাবে বিশেষ ঔষধ কিন্তু এতিয়াও ওলোৱা নাই কিয়'ৰেবল নহয় এই কোভিড-19 কেনে এক ভাইৰাছ ওলাল যে এই ভাইৰাছে 3 বছৰ মানৱ জাতিক যুঁজালে আৰু এই কোভিড-19 বোলা ভাইৰাছটো 2022 বৰ্ষৰ শেষৰ পৰা নোহোৱা হৈছে বুলি সমগ্ৰ মানৱ জাতিয়ে হয়তো ভাবিছিল কিন্তু কোভিড-19 উল্লেখ কৰিব লাগিব 2022 বৰ্ষৰ অক্টোবৰ মাহৰ পৰা ডেভেলপ হৈছিল নতুন এক ভাইৰাছ আৰু সেই ভাইৰাছবিধ এই বৰ্ষৰ ফেব্ৰুৱাৰীলৈকে ডেভেলপ হৈছে 2022 বৰ্ষৰ অক্টোবৰৰ পৰা এই বৰ্ষৰ ফেব্ৰুৱাৰীলৈকে ভাইৰাছবিধ ডেভেলপ হৈ অতি শক্তিশালী ৰূপত আহিছে বুলি জানিব পৰা গৈছে অনুমান কৰা হৈছে যে কোভিড-19 যি ভয়াৱহতাৰ সৃষ্টি কৰিছিল তাতকৈ অধিক ভয়াৱহতাৰ সৃষ্টি কৰিব পাৰে নতুন নতুন ভাইৰাছে আৰু নতুন নতুন ভেৰিয়েণ্ট কেইবাটাও ভেৰিয়েণ্ট একেলগে আহিছে 5টাকৈ ভেৰিয়েণ্ট দেখা গৈছে কোভিডৰ আৰু কোভিডৰ এই 5টা ভেৰিয়েণ্ট যদি একেলগে প্ৰৱেশ কৰে কি পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে তাক লৈ এতিয়া আশংকা কৰা হৈছে আমি দেখুৱাইছোঁ ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ এই SOP আপুনি দেখিবলৈ পাইছে কোভিড-19ৰ কেচেছ কেনেকৈ বৃদ্ধি পাইছে সেই সন্দৰ্ভত তেওঁলোকে SOP জাৰি কৰিছে সকলোকে চাফ চিকুণতা অৱলম্বন কৰিবলৈ কৈছে কোভিড-19ৰ ইনফ্লুৱেঞ্জাৰ কথা তেওঁলোকে 4 নম্বৰ পইণ্টত লিখিছে আপুনি দেখিবলৈ পাইছে আৰু ইউনিয়ন মিনিষ্ট্ৰী হেল্থ সকলো ইছ্যু কৰিছে ডিটেইলছত গাইডলাইন কিছুমান জাৰি কৰা হৈছে গাইডলাইনসমূহ তেওঁলোকে 5 নম্বৰ লাইনত উল্লেখ কৰিছে আমি দেখুৱাই আছোঁ কোভিডৰ এই SOP দেখিবলৈ পাইছে
ইন্ডিয়ান মেডিকেল এসোসিয়েশনে জারি করেছে এসওপি সকলকে সাফ সুতরা অবলম্বন করবলে নির্দেশ প্রদান করেছে কোভিড আক্রান্ত সকলক মাস্ক পরিধান করার নির্দেশ দিয়া হয়েছে স্যানিটাইজার ব্যবহার করবলে কইছে যদি আপনি ঘরের বাহিরত আছে আর ঘরত যদি আছে তাহলে হাতখন বারে বারে ধুই থাকক সাফ সুতরা অবলম্বন করিব লাগিব কোভিড 19 এর কেস পুনর বৃদ্ধি পাইছে দেখত কেবল দেখত বলি হয় বিশ্বর বিভিন্ন প্রান্তত পুনরবার ভুমুকি মারিছে কোভিডে